Hi friends, আজি মই আইছো নামদাফা ন্যাশনাল পার্ক এস টাইগার রিজার্ভ দ সাংলাং ডিস্ট্রিক্টৰ আছে তো কি ধুনিয়া বান্দৰ বনাই থৈছে গছত তাৰপিছত এইটো কি কিবা চৰাই হ'ব এইটো চৰাই বনাই থৈছে কি ধুনীয়াকৈ এখন প্ৰায় 77 কিলোমিটাৰ বোলে গোটেই এৰিয়াটো এইপিনে ওপৰত গৈ বৰমাত লাগিছে আৰু এইপিনে লোহিত ডিষ্ট্ৰিক্টত লাগিছেগৈ এইখনৰ ভিতৰত গৈছিলোঁ অলপ আপোনালোকক দেখাম ভিডিঅ' ডিস্ক্ৰিপশ্যনত গৈ চাই থাকক ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব এতিয়া আমি ভিতৰত ঘূৰি ফুৰিছোঁ অৰুণাচলৰ খেতি আমাৰ অসমত খেতি লগোৱাই নাই এতিয়ালৈকে মানে ধান লগোৱাই নাই ইয়াত লগালে বহু দিনৰ মূৰত গৰুৱে হাল মৰা দেখিলোঁ দেখিব পোৱা নাযায় প্ৰায় ট্ৰেক্টৰে মাৰে ইমান পাহাৰৰ মাজতো যে খেতি কৰিছে মই ইয়াত মানে আমাৰ অসম বুলিয়ে ভাবিছিলোঁ এইটো অৰুণাচল হয় এখন চাংলাং ডিষ্ট্ৰিক্ট নামদাফা ৰিজাৰ্ভ আৰু চাংলাং ডিষ্ট্ৰিক্টৰ ভিতৰত আছে মেওৰ পৰা প্ৰায় 20 কিলোমিটাৰ ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে চাই জনাব ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু চাই থাকিব NSC2 ব্লগছ আকৌ বেলেগ এটা ভিডিঅ' লগ পাম আপোনালোকক তাৰ আজিলৈ সিমানেই ধন্যবাদ